নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ। তো মই কিছুদিন ব্যস্ত হৈ আছিলোঁ ঘৰুৱা কামত, তো আপোনালোকৰ লগত আহিব পৰা নাছিলোঁ। আজি প্ৰায় এমাহমান হ'ল। এমাহৰ পিছত মই পুনৰ আকৌ আপোনালোকৰ মুখত আহিছোঁ। তো মই আজি কম্পিউটাৰ ৰিলেটেড বা টেকনিকেল ভিডিঅ' এটা বনোৱা নাই। মই আজি বনাইছোঁ এটা ফিজিকেল ফিটনেছৰ বিষয়ে। যিহেতু খুব এইটো মোৰ নিচিনা যিবিলাক টিনেজ আছে, ক্ষীণ মানে যিবিলাকে নিজৰ দেহটো লৈ পিনে খুব চিন্তিত যে মই বহুত ক্ষীণ হয়, তেওঁলোকে ডিপ্ৰেশ্যনত পৰি যায়। তো যিসকল মোৰ বন্ধু আছে বা দাদা আছে বা ভাইটি আছে, তেওঁলোকৰ কাৰণে বিশেষকৈ এই ভিডিঅ'টো। তো বলক ভিডিঅ'টি ষ্টাৰ্ট কৰোঁ। তো প্ৰথম হৈছে আমাৰ ফিজিকেল ফিটনেছ। এইটো হৈছে মেইন বস্তু। চাওক, আজিকালি ফিজিকেল ফিটনেছটো খুব ইম্পৰ্টেণ্ট হৈ পৰিছে। ধৰক আমি গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলোঁ বা যিকোনো এডুকেশ্যন কমপ্লিট কৰিলোঁ, তো কি হয়, গভৰ্ণমেণ্ট জবৰ বাবে যদি আমি প্ৰাইভেট কাম কৰিব যাওঁ, ধৰক আমি ছুপাৰভাইজাৰ কাম কৰিলোঁ বা যিকোনো কাম কৰিলোঁ, তো কি হয়, ফিজিকেল ফিটনেছটো এটা খুব ইম্পৰ্টেঞ্চ হৈ পৰে। যেনে ধৰক মই ৰিচেণ্টলি প্ৰাইভেট কোম্পানী এটাত ইণ্টাৰভিউ দিব গৈছিলোঁ, ছুপাৰভাইজাৰ পষ্ট আছিলে। তো চেলাৰী মেনশ্যন নকৰোঁ, তো আপোনালোকে জানে প্ৰাইভেট কোম্পানীৰ চেলাৰীবিলাক কিমান হয়। তো কি হয়, মোক এটা ইণ্টাৰভিউ লৈছিলে, তো মোৰ কোৱালিফিকেশ্যন মিলি পিনে চব ঠিকেই আছিলে। কিন্তু তাৰপিছত কি হ'ল, মোৰ ফিটনেছটো লৈ পিনে অলপ কিবা এটা মানে ধৰক প্ৰব্লেম এটা হ'ল। যেনে ধৰক ছুপাৰভাইজাৰ পষ্টত পাইছিলোঁ মই, তো ছুপাৰভাইজাৰৰ কাৰণে কি লাগে, অলপ ফিটেড বয় লাগে তেখেতসকলক। তো চব ফালেদি এডুকেশ্যনৰ ফালেদি অ'কে আছে, কিন্তু মই ফিটনেছ ফালৰ পৰা মই কি হ'ল, ফিটনেছটো নথকাৰ কাৰণে, মোৰ ফিটনেছটো নাই বাবে মই সেই জবটো হেৰুৱাব লগা হৈ গ'ল। তো কি হয়, মই বা মোতকৈ কিছুমান সৰু বা মোতকৈ দাদা যিবিলাক আছে, মোৰ এতিয়া এজ 27 হয়, মোতকৈ যিবিলাক সৰু আছে বা যিবিলাক ডাঙৰ আছে, হয়তো তেওঁলোকৰো এনেকুৱা সন্মুখীন হ'ব পাৰে যে ফিজিকেল ফিটনেছটোৰ বাবে আমি যিকোনো এটা কামৰ পৰা আমি বহিষ্কাৰ হ'ব লগা হ'বও পাৰে। তো এই ক্ষেত্ৰত আমাৰ ফিজিকেল ফিটনেছটো খুবেই প্ৰয়োজন হয়। কাৰণ চাওক, বয়স অনুযায়ী আমাৰ যদি ফিজিকেল ফিটনেছ বা আমি যদি ফিটেড নহওঁ, আমাৰ যদি মাচুল নাহে, ধৰক আমি যদি দেখাত ক্ষীণ হওঁ, তো কি হয়, বহুত এটা মানসিক আমি এটা হতাশাত ভুগি পৰোঁ বা সমাজে আমাক ঠাই নিদিয়ে বুলিও ক'লেও আমাৰ ভুল নহ'ব। তো এইটোৰ কাৰণে কি কৰিলোঁ, মই ঘৰত ডেইলি এক্সাৰচাইজ কৰিলোঁ। এক্সাৰচাইজটো খুবেই প্ৰয়োজনীয়। এক্সাৰচাইজটো আমি কৰিব লাগিব, কাৰণ আমি খাই লৈ যদি কি হ'ব, আমাৰ পেটটোহে ওলাই যাব। ঠিক আছে, আমাৰ গোটেই শৰীৰটো আমাৰ কি হ'ব, গোটেই শৰীৰটো আমাৰ ফিটেড নহ'ব। ফিটেড মানে মই এইটোকে ক'ব বিচাৰিছোঁ, ফিটনেছ মানে মই এইটোৱে ক'ব বিচাৰিছোঁ যে এটা হেল্থ বডি, এটা ভাল বডি। ঠিক আছে, তো যিবিলাকে ধৰক ৱেইট গেইন কৰিব বিচাৰিছে, সেই তেওঁলোকৰ বাবে এইটো। তো বহুত প্ৰব্লেম হয়, যেনেকুৱা পাৰ্চনেল প্ৰব্লেম হ'ব পাৰে আপোনালোকৰ। মই জাষ্ট এটা এক্সাম্পল এটা দিলোঁ, মোৰ নিজৰ লাইফৰ লগত জড়িত, যে মই এটা জব হেৰুৱাব লগা হৈছে মোৰ ফিটনেছ নাই বাবে। বা যিকোনো ধৰক ডিফেন্স এটা জবত যদি আমি এপ্লাই কৰিব যাওঁ, তাতেও এটা ফিটনেছটো খুবেই প্ৰয়োজন হয়। যিকোনো কামতে ধৰক ঘৰতে কিবা এটা কাম কৰিব লাগে, কিবা এটা ওজন বস্তু দাঙিব লাগে, তো আমি ক্ষীণভাৱে আমি কি কৰিব পাৰোঁ, সেই কামখিনি কৰিব নোৱাৰোঁ। তো আমি সকলো ফালৰ পৰা কি হয়, বঞ্চিত বুলি ধৰিব লগা হয়, আমি বঞ্চিত হৈ যাওঁ। তো আমাৰ খুব ইম্পৰ্টেণ্ট হৈছে, যিবিলাক য়ং জেনেৰেশ্যন আছে, তেওঁলোকৰ কাৰণে এটা খুব সুস্বাস্থ্যৱান এটা শৰীৰ নিজকে এটা খুব প্ৰয়োজন হয়। সেইটো লৈ মই আজি ভিডিঅ' বনাম বুলি ভাবিছোঁ। তো মই জিম জইন কৰিলোঁ। জিম খুবেই প্ৰয়োজনীয় হয়। জিমত আমি যাব লাগে, কাৰণ জিমত বিভিন্ন ইকুইপমেণ্ট আছে। ধৰক থাইৰ কাৰণে আছে, চেষ্ট কাৰণে আছে, আপোনাৰ লেগ কাৰণে আছে, বাইচেপ, ট্ৰাইচেপ, এনেকুৱা ধৰণৰ বিভিন্ন ইকুইপমেণ্ট জিমত আমি পোৱা যায়, যাৰ ফলত আমাৰ কি হয়, বডিটো মাচলবিলাক সোনকালে গ্ৰ'থ হয়। আমি ঘৰতো কৰিব পাৰোঁ। ঘৰত কৰিলে কি হয়, আমি পুছ আপ কৰিব পাৰোঁ বা বেঞ্চ প্ৰেছ কৰিব পাৰোঁ। কিন্তু এনেকুৱাকৈ কৰিলে আমাৰ কি হ'ব, মাচলবিলাক সোনকালে আমাৰ গ্ৰ'থ নহ'ব। তো আমি কি হয়, জিম জইন কৰাটো মই প্ৰয়োজনীয় বুলি ভাবোঁ। আৰু যিসকল হয়তো আৰ্থিক অলপ দুৰ্বল, তেওঁলোকে ঘৰতে পুছ আপ কৰিব পাৰে, ডেইলি এক্সাৰচাইজ কৰিব পাৰে। তো মই জিম জইন কৰিলোঁ। তো জিমৰ মোক প্ৰথম কৈছিলে যে
প্ৰথম কাম আছিলে মোৰ জিমত যাওঁতে মই সুধিছিলোঁ জিমৰ চাৰজনক সুধিছিলোঁ মই এতিয়া মিষ্টাৰ ইণ্ডিয়া গোলাপ ৰাভাৰ জিমত জইন কৰিছোঁ তো তেখেতে কৈছে প্ৰথম কৈছে যে আমি খাদ্য ডাইজেশ্যনত আমি কি কৰিব লাগে প্ৰথম খাদ্য আমি কি কৰিব লাগে তো মোক এটা কেপচুল দিছিলে হিমালয়া এইটো হৈছে হিমালয়া লিভ 52 এই কেপচুলটো ডেইলি দুটাকৈ খাব দিছে খালী পেটত ৰাতিপুৱা খালী পেটত খাব দিছে ভাত খোৱাৰ বা যিকোনো ব্ৰেকফাষ্ট কৰা আধা ঘণ্টামান আগত এই লিভ 52 খাব লাগে এই লিভ 52 কি হয় আমাৰ যিটো আমি যিটো হজম কৰিব পাৰোঁ এই লিভ 52টোৱে আমাৰ হজম কৰাত সহায় কৰে আৰু আমাৰ যিটো লিভাৰ আছে সেই লিভাৰটো প্ৰটেক্ট কৰি ৰাখে চাওক বন্ধুসকল আমি ডেইলি বিভিন্ন খাদ্য খাওঁ মাছ মাংস কণী এইবিলাক খাওঁ কিন্তু হয়তো যিবিলাকৰ লিভাৰটো অলপ দুৰ্বল থাকে কি হয় আমাৰ খাদ্যখিনি হজম হয় কিন্তু কি হয় আমাৰ শৰীৰত নালাগে তো এই শৰীৰত লাগাৰ কাৰণে আমি লিভ 52টো খুবেই প্ৰয়োজনীয় হিমালয়া লিভ 52 এই লিভ 52টো আপোনালোকে ডেইলি খোৱা ৰাতিপুৱা ব্ৰেকফাষ্ট কৰাৰ আগত খালী পেটত এইটো খাব লাগে তো আমাৰ কি হয় লিভাৰটো প্ৰটেক্ট কৰে আৰু লিভাৰটো কি হয় হজম কৰাত কামত দি দিয়ে আৰু আমাৰ খাদ্যখিনি ভাল ধৰণে হজম হয় আৰু যাৰ ফলত আমাৰ শৰীৰত থাকে মই বন্ধুসকল বহুত ক্ষীণ আছিলোঁ এতিয়া জিম জইন কৰিছোঁ লাহে লাহেকৈ মাচুলবিলাক আহি আছে খুবেই ভাল লাগি আছে মই আপোনালোকক কৈ গৈ থাকিম ডেইলি ৰুটিন কৈ গৈ থাকিম কেনেকুৱাকৈ কি কৰিব লাগে তো আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই থাকিব তাৰোপৰি প্ৰথম আমি জিমত আমি এক্সাৰচাইজ কৰাৰ আগতে কি কৰিব লাগে অলপ ৱাৰ্ম আপ কৰিব লাগে যেনে জাম্প কৰিব লাগে আৰু পুছ আপ কৰিব লাগে আমাৰ দেহটো আমি গৰম কৰি ল'ব লাগে গৰম কৰাৰ পিছতহে আমি যিকোনো এটা এক্সাৰচাইজ কৰিব লাগে তো খাদ্যৰ ক্ষেত্ৰত ক'বলৈ গ'লে মই আপোনালোকক লিভ 52 কথাটো ক'লোঁ লিভ 52 খুবেই প্ৰয়োজনীয় তাৰোপৰি আমি কি কৰিব লাগে ডেইলি ৰাতিপুৱা ব্ৰেকফাষ্টত বইল আলু দুটা খাব লাগে বইল আলু আমি দুটা খাব লাগে আৰু সন্ধিয়া দুটা বইল আলু খাব লাগে আমি এক্সাৰচাইজ কৰি উঠি আধা ঘণ্টামান পিছত আমি কি কৰিব লাগে বইল আলু দুটা খাব লাগে বইল আলু দুটা আৰু গাখীৰ এগিলাচ খাব লাগে তদুপৰি আমি যিকোনো চালাড খাব লাগে যেনে তিয়ঁহ খাব লাগে আমি মুগ খাব লাগে গাজি বুলি কওঁ সেই মুগটো খাব লাগে আৰু কেঁচা বুট খাব লাগে এইবিলাক যথেষ্ট এইবিলাক আমি খাদ্য খাব লাগে আৰু তাৰোপৰি মেইন কথা হ'ল যিবিলাকে গুটখা সেৱন কৰে কেপি ৰজনী নতুনকৈ এতিয়া ওলাইছে ছিগনেচাৰ শিখৰ এইবিলাক যে খায় এইবিলাক খোৱা আমি বন্ধ কৰিব লাগে কাৰণ এইবিলাক খোৱা আমি যদি বন্ধ নকৰোঁ তেতিয়া কি হ'ব আমি যিমান এক্সাৰচাইজ কৰিলে আমাৰ মাচুলবিলাক গ্ৰ'থ নহ'ব মাচুল আমাৰ গেইন নহ'ব সেইটোৰ কাৰণে যিসকল মোৰ নিচিনা বন্ধু বা মোতকৈ ভাইটি আছে তেওঁলোকে ভাবে যে মই বডিটো বনাম মাচুল বনাম এটা হেল্থি ফিটনেছ এটা হ'ম তেওঁলোকে যদি কেপি ৰজনী এনেকুৱা ধৰণৰ গুটখা খায় বা সুৰা সেৱন কৰে তেওঁলোকে বন্ধ কৰি দিয়াটো মই বেষ্ট বুলি ভাবোঁ কাৰণ যেতিয়ালৈকে আমি বন্ধ নকৰোঁ তেতিয়ালৈকে আমাৰ মাচুলবিলাক গ্ৰ'থ নহ'ব গেইন নহ'ব আমি জিমত যাব পাৰোঁ আমি পইচা খৰচ কৰি যদি জিমতো যাওঁ জিমৰ পৰা ওলাই যদি আমি কেপি এক পেকেট মুখত ভৰাই দিওঁ এইটো আমাৰ কি হ'ব শৰীৰটোত কোনো কামত নালাগিব আমি যিমানে প্ৰটিন খাওঁ বা ছাপ্লিমেণ্ট খালেও কি হ'ব আমাৰ মাচুলবিলাক গ্ৰ'থ নহ'ব তো মই আপোনালোকক ৰিকুৱেষ্ট কৰিম মই বন্ধুসকলক বা ভাইটিসকলক বা দাদাসকলক যে যিবিলাকে ভাবে যে মই বডিটো বনোৱাৰ পাছতো এক্সাৰচাইজ কৰে জিমত গৈছে কিন্তু কেপি ৰজনী খায় তেওঁলোকে যাতে কেপি ৰজনীবিলাক বাদ দি দিয়ে কাৰণ কেপি ৰজনী আমি বাদ নিদিয়ালৈকে আমি শৰীৰটো গ্ৰ'থ কৰিব নোৱাৰোঁ তো মই প্ৰথম কথা ক'লোঁ যে আজি আমি গুটখাবিলাক বন্ধ কৰিব লাগে দ্বিতীয়তে হ'ল আমি ডেইলি এক্সাৰচাইজ কৰিব লাগে বা যিবিলাকৰ আৰ্থিক অৱস্থা দুৰ্বল তেওঁলোকে ঘৰতে এক্সাৰচাইজ কৰক পুছ আপ কৰক জাম্প কৰক বেঞ্চ প্ৰেছ কৰক আৰু যিসকলে ভাবে যে মই জিমত যাম তো জিমত এডমিশ্যন ল'ব পাৰে এটা ভাল ট্ৰেইনাৰ ল'ব পাৰে এনেকুৱা নহয় যে জিমত গ'লোঁ আমি আজি ডাম্বেল দাঙিলোঁ ঠিক আছে আমি যিকোনো হেভি ৱেইট দাঙিলোঁ সেনেকুৱা নহয় এটা খুব ভাল ট্ৰেইনাৰ লওক আপোনালোকে ট্ৰেইনাৰজনে আপোনালোকক ট্ৰেইন কৰিব নিশ্চয় আপোনালোকে কিছু দিনত এমাহ দুমাহত আপোনালোকে এটা পৰিৱৰ্তন পাব মই বন্ধুসকল বহুত ক্ষীণ আছিলোঁ কিন্তু এতিয়া কিছু ফিটেড হৈছোঁ এটা প্ৰফেশ্যনেল ট্ৰেইনাৰৰ ওচৰত মই ট্ৰেইন লৈছোঁ মই মিষ্টাৰ ইণ্ডিয়া গোলাপ ৰাভা তাত গৈ পিনে জিমত গৈ পিনে তেখেতে মোক ডেইলি ৰুটিন দিয়ে যে আজি চেষ্ট কৰা আজি বাইচেপ কৰা আজি ট্ৰাইচেপ কৰা ধুনীয়াকৈ শিকাই দিয়ে তো কিছু মোৰ ফিটেড আহিছে তো এইটো এটা খুবেই প্ৰয়োজনীয় হয় ফিটেড এটা হ'বই লাগিব আমি ফিট নহ'লে কোনো চব কামৰ পৰাই বঞ্চিত হ'ব লগা হয় আনকি পাৰ্চনেলি ক'বলৈ গ'লে ধৰক গাৰ্লফ্ৰেণ্ড আজিকালি প্ৰত্যেক গাৰ্লফ্ৰেণ্ডজনে বিচাৰে যে তেওঁৰ বয়ফ্ৰেণ্ডটো ফিটেড হওক বা যিকোনো এটা কাম কৰিবলগীয়া হ'লে জব কৰিবলগীয়া হ'লে আমাৰ ফিজিকেল ফিটনেছটো এটা ভাল মাচুলছ
এটা শৰীৰ হোৱাটো খুবেই প্ৰয়োজনীয় হয় ডিফেন্সত জব এপ্লাই কৰিলে এটা ভাল আমাক ফিটেড এটা বডিৰ প্ৰয়োজন হয় তো মই এইটোৱে কওঁ আপোনালোকে কেপিৰজনী খোৱা বাদ দিয়ক গুটখা খোৱা বাদ দিয়ক ভাল এটা ফিটনেছ বডি আপোনালোকে বনা সকলোতে এইটোৱে আমাৰ দৈনন্দিন জীৱনত খুবেই প্ৰয়োজনীয় হয় বেয়া বস্তুবিলাক বাদ দিয়ক আপোনালোকে ডেইলি আপুনি হিমালয়া যিটো লিভ50 আছে এই টেবলেটটো ইউজ কৰা আপোনাৰ লিভাৰবিলাক ভালে লিভাৰটো প্ৰটেক্ট কৰিব প্লাছ হজম কৰাত সহায় কৰিব আৰু খাদ্যবিলাক আমাৰ হজম ভালকৈ হ'লেহে আমাৰ লিভাৰটো প্ৰটেক্ট হ'লেহে আমাৰ কি হ'ব মাচুলবিলাক আমাৰ গ্ৰ'থ হ'ব তো এইখিনিয়ে আজিলৈ কাইলৈ মই আপোনালোকক আকৌ ক'ম লাহে লাহে এক্সাৰচাইজবিলাক দেখুৱাম যে কেনেকুৱা হয় ঘৰত আমাৰ যদি জিমতো নাযাওঁ ঘৰত গ'লে কি এক্সাৰচাইজ কৰিব লাগে এইবিলাক ক'ম আৰু জিমত গ'লে ফাৰ্ষ্ট যিহেতু আমি বিগিনাৰ হ'লে কি এক্সাৰচাইজ কৰিব লাগে কিমান হেভি ৱেইট কৰিব লাগে সেইটোৱে ক'ম তো আজিলৈ এইখিনিয়ে মোৰ ফালৰ পৰা ক'বলগীয়া আছিলে তো ধন্যবাদ জয় আই অসম।